নমস্কার বন্ধু বান্ধব সকল, 30 নৱেম্বৰৰ আগতে কৰিব লাগিব আপোনালোকৰ কেইবাটাও গুৰুত্বপূৰ্ণ কাম। কিয়নো লাখ লাখ মানুহৰ একাউণ্টত সোমাই দিব চৰকাৰে কেইবাটাও আঁচনিত টকা, কিন্তু তাৰ আগতে চৰকাৰে কেইবাটাও নিয়ম বান্ধি দিয়া হৈছে। এইকেইটা নিয়ম অনুযায়ী আপোনালোকৰ কৰিব লাগিব কেইবাটাও গুৰুত্বপূৰ্ণ কাম। যদি আপোনালোকে কৰে তেনেক্ষেত্ৰতে কিন্তু আপোনালোকৰ বেংক একাউণ্ট যোগে টকাটো ট্ৰেন্সফাৰ কৰিব চৰকাৰে। তেনেক্ষেত্ৰত বলক আপোনালোকৰ কোনকেইটা কাম কৰিব লাগিব। হয় বন্ধু বান্ধৱীসকলে, মোৰ অসমবাসী ৰাজক জনাইছোঁ এটা ডাঙৰ খবৰ। চৰকাৰী যিকোনো আঁচনিৰ টকা পাবলৈ হ'লে আপোনালোকৰ এইকেইটা কাম কৰিব লাগিব। চ' কৰাৰ কাৰণে আপোনালোকে কি কি কৰিব, আপোনালোকৰ লগত কি কি থাকিব লাগিব, সবিশেষ জনাওক ভিডিঅ'টোৰ জৰিয়তে। কোনকেইটা আঁচনিৰ টকা আপোনালোকৰ বেংক একাউণ্ট যোগে চৰকাৰে প্ৰদান কৰিব সবিশেষ জনাওক। প্ৰথমতে চাওক, 10 তাৰিখটো হৈছে পেঞ্চন আৰু অৰুণোদয়ৰ দিন। কিন্তু 10 তাৰিখৰ আগতে আপোনালোকৰ কৰিব লাগিব কেইবাটাও গুৰুত্বপূৰ্ণ কাম। কিয়নো যদি আপোনালোকে এইকেইটা কাম নকৰে তেনেক্ষেত্ৰত কিন্তু আপোনালোকৰ 10 তাৰিখত একাউণ্টত চৰকাৰে টকাটো প্ৰদান নকৰিব। যদিও চৰকাৰে টকা প্ৰদান কৰে, আপোনালোকৰ একাউণ্টত নাযায়। চ' তেনেক্ষেত্ৰত বলক কি কি কাম কৰিব আপোনালোকে, তাৰ আগতে কোনকেইটা আঁচনিৰ টকা আপোনালোকৰ বেংক একাউণ্ট যোগে সোমাব সম্পূৰ্ণকৈ জানক। চ' বন্ধু বান্ধৱীসকল, যিসকল ব্যক্তিৰ অৰুণোদয় 2.0 লিষ্টত নাম আহিছে, সেইসকল ব্যক্তি কিন্তু কিছুমানে টকাটো লাভ কৰিছে। যিসকল ব্যক্তিয়ে টকাটো পোৱা নাই, সেইসকলৰ ব্যক্তিৰো কৰিব লাগিব কেইবাটাও গুৰুত্বপূৰ্ণ কাম। যদি আপোনালোকে টকা পাইছে তেনেক্ষেত্ৰতো সম্পূৰ্ণকৈ জানক। আপোনালোকে সকলোৱে জানে প্ৰতি মাহৰ 10 তাৰিখে হিতাধিকাৰী একাউণ্ট যোগে প্ৰাপ্য ধন এই মাহৰ পৰা পঞ্চায়তৰ প্ৰতিনিধিসকলে প্ৰাপ্য মাননি প্ৰতি মাহৰ 10 তাৰিখে লাভ কৰিব। লগতে অৰুণোদয়, শ্বহীদ কুশল কবলৰ বৃদ্ধ পেঞ্চন, ৰাষ্ট্ৰীয় দিব্যাংগ বিধৱা আৰু বৃদ্ধ পেঞ্চন আঁচনিৰ লগতে ইন্দ্ৰামিৰি সাৰ্বজনীন বিধৱা পেঞ্চন আৰু দীনদয়াল দিব্যাংগজন সাহায্য আঁচনি অৰুণোদয় আঁচনিত অন্তৰ্ভুক্ত কৰা হৈছে। হয় বন্ধু বান্ধৱীসকল, এতিয়া কিন্তু চৰকাৰে এটা ডাঙৰ মন্তব্য কৰিছে, কিয়নো আগতে কিন্তু অৰুণোদয়ৰ টকা আপোনালোকে লাভ কৰিছিল 1250 টকাকৈ। এতিয়া কিন্তু চৰকাৰে এটা ডাঙৰকৈ ঘোষণা কৰিছে, শ্বহীদ কুশল কবলৰ বৃদ্ধ পেঞ্চনৰ লগতে এইবাৰ ৰাষ্ট্ৰীয় দিব্যাংগজন আৰু বিধৱা বৃদ্ধ পেঞ্চনৰ আঁচনিও সকলোকেইটা 1 লাখ কৰিছে। এতিয়া কিন্তু আপোনালোকে ইন্দ্ৰামিৰি সাৰ্বজনীন বিধৱা পেঞ্চন আৰু দীনদয়াল দিব্যাংগজন সাহায্য আঁচনিৰ টকাও 1 লাখে লাভ কৰিব 10 তাৰিখত। আৰু 10 তাৰিখত কিন্তু সকলো টকা 1 সমানকৈ প্ৰদান কৰা হ'ব 1250 টকাকৈ। হয় বন্ধু বান্ধৱীসকল, যিসকল ব্যক্তিৰ অৰুণোদয় অথবা অৰুণোদয় 2.0 লিষ্টত নামটো অন্তৰ্ভুক্ত হৈ আছে, সেইসকল ব্যক্তিৰ কাৰণে এটা ডাঙৰ খবৰ ঘোষণা কৰিছে চৰকাৰে। কিয়নো লাখ লাখ মানুহৰ একাউণ্টত কিন্তু 1450 টকাকৈ চৰকাৰে প্ৰদান কৰা আৰম্ভ কৰিব জানুৱাৰী মাহৰ পৰা। তেনেক্ষেত্ৰত বলক কোনকেইটা কাম আপোনালোকৰ কৰিব লাগিব, যদি আপোনালোকে নকৰে তেনেক্ষেত্ৰত আপোনালোকৰ বেংক একাউণ্টত টকাটো নোসোমায়, সম্পূৰ্ণকৈ আপোনালোকক জনাই দিওঁ। চ' বন্ধু বান্ধৱীসকল, আপোনালোকে সকলোৱে জানে 10 তাৰিখে লাখ লাখ মানুহৰ একাউণ্টত সোমাব চৰকাৰী কেইবাটাও আঁচনিৰ টকা। কিন্তু টকাকেইটা পাবলৈ হ'লে কৰিব লাগিব আপোনালোকৰ যিকেইটা গুৰুত্বপূৰ্ণ কাম, সেইকেইটা কাম হৈছে চাওক, টু ৰিচিভ DBT বেনিফিট ইন ইয়াৰ বেংক একাউণ্ট। যিসকল ব্যক্তিয়ে এতিয়ালৈকে DBTটো লিংক কৰা নাই, সেইসকল ব্যক্তিৰ একাউণ্টত কিন্তু চৰকাৰে টকাটো প্ৰদান নকৰে। চ' আপোনালোকৰ সকলোৱে কিন্তু DBTটো লিংক কৰিব লাগিব। DBTটো লিংক কৰাৰ কাৰণে চাওক, ভিজিট দ্য বেংক ব্ৰাঞ্চ। প্ৰথমতে আপোনালোকৰ DBT লিংকৰ কাৰণে আপোনালোকৰ বেংকৰ ব্ৰাঞ্চত যাব লাগিব। হোৱেন ইউ হেভ এ অপেন ইট দ্য একাউণ্ট এণ্ড ৰিকুৱেষ্ট দ্য বেংক টু লিংক ইয়ৰ আদাৰ উইথ ইয়ৰ একাউণ্ট। হয় বন্ধু বান্ধৱীসকল, প্ৰথমতে আপোনালোকে যোনখন বেংকত আপোনালোকৰ একাউণ্টটো অপেন কৰিছে সেইখন বেংকত আপোনালোকৰ যাব লাগিব। আৰু যোৱাৰ পিছত আপোনালোকৰ আধাৰ কাৰ্ডৰ লগত আপোনালোকৰ বেংক একাউণ্টটো লিংক কৰিব লাগিব। চাওক, ইয়াতে দিয়া আছে বাই ফিলিংক অফ দ্য কনচাৰ্ণ ফৰ্ম অফ দ্য বেংক। বেংকৰ পৰা আপোনালোকক এখন ফৰ্ম দিব আধাৰ কাৰ্ডৰ লগত বেংক একাউণ্ট লিংক কৰাৰ কাৰণে। সেইখন ফৰ্মটো আপোনালোকৰ ফিল কৰিব লাগিব। আৰু ফৰ্মটো ফিল কৰাৰ পিছত আপোনালোকৰ আধাৰ কাৰ্ড, ভোটাৰ কাৰ্ড, পেন কাৰ্ড লগতে আপোনালোকৰ সকলো ডকুমেণ্টছত ছিগনেচাৰ কৰিব লাগিব। চ' ছিগনেচাৰ কৰাৰ পিছত আপোনালোকে বেংকত জমা দিয়াৰ লগে লগে এইখন 7 ডেজৰ ভিতৰত আপোনালোকৰ DBTটো লিংক হৈ যাব। যেতিয়া আপোনালোকৰ DBTটো লিংক হৈ যাব, লিংক হৈ যোৱাৰ পিছত আপোনালোকৰ চৰকাৰে কিন্তু যিখিনি টকা প্ৰদান কৰে সকলো টকা কিন্তু চৰকাৰী আঁচনি হওক, PMAY আঁচনি হওক, টয়লেটৰ আঁচনি হওক, যিকেইটা আঁচনিৰ টকা হওক, আপোনালোকৰ কিন্তু আধাৰ কাৰ্ডত প্ৰদান কৰা হয়। যদি আপোনালোকৰ DBTটো লিংক নকৰে তেনেক্ষেত্ৰত কিন্তু আপোনালোকৰ একাউণ্টত নাহে। চ' তাৰ কাৰণে আপোনালোকৰ সকলোৰে DBTটো লিংক কৰিব লাগে। চ' বন্ধু বান্ধৱীসকল, আপোনালোকে নিশ্চয় জানিলে কি কি কাম কৰিব লাগিব আপোনালোকৰ। চ' আপোনালোকে 30 নৱেম্বৰৰ আগতে এইখিনি কাম সম্পূৰ্ণকৈ কৰিব লাগিব। কৰাৰ পিছতে আপোনালোকৰ 10 তাৰিখত লাখ লাখ মানুহৰ একাউণ্টত সোমাই যাব কেইবাটাও আঁচনি টকা। বন্ধু বান্ধৱীসকল, আজিৰ মূল ভিডিঅ'খনত আপোনালোকক কিখিনি সৰু এটা ইনফৰ্মেশ্যন দিবলগীয়া আছিলে। ভিডিঅ'টি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। আৰু যদি এতিয়ালৈকে চেনেলটি ছাবস্ক্রাইব কৰা নাই তেন্তে এনেকুৱা নতুন নতুন ইনফৰ্মেটিভ তথা হেল্পফুল ভিডিঅ' পাবলৈ হ'লে চেনেলটি ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। চ' থেংক ইউ ফৰ ৱাচিং ফুল ভিডিঅ'।